নমস্কাৰ বন্ধুসকল, মই আজি এটা অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু বৰ্তমান বন্ধুসকল বৰ্তমান উপস্থিত আছোঁ জয়মতী কুঁৱৰী দেউতাকৰ মৈদামস্থলীত। আহকচোন আমি ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ। এতিয়া আমাৰ লগত ছাৰ এজন আছে, আগৰ ভিডিঅ'ত আপোনালোকে নিশ্চয় পাইছে, দীপ ছাৰ। আমি দীপ ছাৰৰ মুখেৰে আজি এই ঐতিহাসিক স্থানৰ বিষয়ে জানিম আৰু আপোনালোককো জনাম। তেনে আমি ক্ৰমান্বয়ে আমি আগবাঢ়ি গৈ থাকোঁ বলক বন্ধুসকল। ইতিমধ্যে আমি দীপ ছাৰৰ সৈতে আগুৱাই গৈ আছোঁ ঠিকনা মৈদামৰ অভিমুখে। এয়া আপোনালোকে দেখিছে, দীপ ছাৰে আমাক লৈ গৈছে এই অঞ্চলৰ ৰীতি নীতিৰ বিষয়ে অলপ জানিম। নমস্কাৰ, আমি ইতিমধ্যে বহুবাৰ আমাৰ বুৰঞ্জীৱ কীৰ্ত মাধুৰীৰ বিষয়ে কৈছোঁ। এই মাধুৰীতে আপোনালোকে সকলোৱে জানে মহাহাতী মহিয়সী জয়মতী কুঁৱৰীৰ জন্ম হৈছিল। আৰু আমাৰ পিছফালে আছে জয়মতী কুঁৱৰীৰ পিতৃ লাই থেপেনা বৰগোহাঁই মৈদাম। আৰু এই মৈদাম অসমৰ বুৰঞ্জীত লাই থেপেনা বৰগোহাঁইৰ লগতে তেওঁ বৰজী জয়মতীৰ অৱদান 600 বছৰীয়া আহোম ৰাজত্বকালৰ এটা মুচিব নোৱাৰা অংশ। যদি চাব বিচাৰোঁ জয়মতী কুঁৱৰীৰ যি স্বদেশ প্ৰীতি আৰু যি দেশপ্ৰেম, জয়মতী কুঁৱৰীয়ে জানিছিল যে বুঢ়া ফুকন বা লালুকলা ফুকনৰ নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে নিজৰ ছবছৰীয়া জীয়েকক চামুগুৰীয়া চুলিকফালৈ বিয়া দি যি স্বাৰ্থৰ বাবে কাম কৰি আছিল, সেই স্বাৰ্থৰ যে বিপৰীতে এটা কাম কৰিব পৰাৰ গুণ বা ক্ষমতা জয়মতীৰ আছিল। সেইবাবেই চাগে জয়মতীয়ে ভাবিছিল যে আহোম ৰাজ্যত চলি থকা ষড়যন্ত্ৰ আৰু কলীয়া ডাৱৰখিনি আঁতৰাব পাৰিলেহে আহোম ৰাজ্যলৈ এটা সুস্থিৰ বাতাৱৰণৰ সৃষ্টি হ'ব। আৰু সেয়ে চাগে ভাবিয়েই তেওঁৰ স্বামী টুংখুঙীয়া ফৈদৰ লাঙি গদাপানীক সৌ নগা পাহাৰলৈ পলাই যাবলৈ খাটনি ধৰিছিল। আৰু তাৰ খাটনিৰ বাবেই চাগে গদাধৰে যে নগা পাহাৰত পলাই আছিল। আৰু পলাই থাকি এটা সুস্থিৰ পৰিৱেশ ঘূৰাই অনাৰ বাবেই যি প্ৰচেষ্টা অব্যাহত ৰাখিলে সেয়া সৰ্বজনবিদিত। আছিলে বৰ্তমান এইডোখৰ অঞ্চলত কিমান একৰ মাটিত এই মৈদামস্থলী মৈদাম চাৰিপুৰাৰ ওপৰত আছে বুলি কৈছে। চাৰিপুৰা এইটো হৈছে আমাৰ লাই থেপেনা বৰগোহাঁই সোঁৱৰণী সংঘ। হয় হয়, ইয়াতে আমাৰ উদীয়মান যিসকল ল'ৰা আছে তেওঁলোকে আমি একগোট হওঁ, বিভিন্ন আলোচনা বিলোচনা হয়, বিভিন্ন জয়মতী উৎসৱ ইয়াত ধাৰাবাহিকভাৱে ইয়াত জয়মতী স্মৃতি দিৱস পালন কৰি অহা হয়। কিন্তু বিশেষ কাৰণত এইবাৰ ইয়াত নহয়, আমি আমাৰ মাধুৰীতে বেলেগ ঠাইত নাট্য মন্দিৰ এটা আছে তাতে পতা হ'ল। আৰু কাষত এইবাৰ আমাৰ ইয়াত হৰিনামঘৰ আছে, তাৰ কাষত আমাৰ টাই আহোম পদ্ধতিৰে যিটো চাওচেং ৰেং, তাৰমানে যিটো তাত আমি তাত লেখন কৰোঁ, আমি তালৈ যাম। আমাৰ লেখন হয়, লেখনটো কেতিয়া হয়, আমাৰ এটা বছৰৰ যেতিয়া মাংগলিক কাৰ্য কিবা এটা হয় তাত আমি সেই তাত চাকি বন্তি জ্বলোৱা হয়। চাকি বন্তিটো এনেকৈ জ্বলোৱা হয়, তাত অকল মগুমা আৰু জাহাজী কল দি উপৰিপুৰুষৰ নামত চাকি জ্বলোৱা হয়। তাত কোনো আশীৰ্বাদ দিব পৰা আমাৰ তেনেকুৱা বিদগ্ধ টাই ভাষাত বিদগ্ধ মানুহ আমাৰ ইয়াত নাই। আপোনালোকে জানে যে আমাৰ সকলো মানুহ এতিয়া বৈষ্ণৱ পন্থাৰে গ্ৰহণ কৰিলে, যদিও আমি সেই পূৰ্বৰ পৰম্পৰাটো ধৰি ৰাখিছোঁ। আমি ছাৰ আমি তেনেহ'লে আগলৈ যাওঁ আৰু চাংচিংগৃহৰ কাষতে আপোনালোকৰ চাওচেংগৃহৰ ইতিবৃত্তিৰ বিষয়ে অলপ জানিম। এয়া হ'ল আমাৰ চাওচেং ৰেং, দেখিছে হোৱা আপোনালোকে তাত চাওক
মাটি চাকি বন্তি আর মিঠাতেলের বটল তামোল পাণর অবশিষ্ট এটিও আছে। ইয়াত আমি বৈষ্ণব পদ্ধতি ধর্মান্তরিত হলো যদিও আমি যে আমার পূর্বর যার পুলিং পথারসলে যে নিয়মে পালন করে আসছিল ইয়াত আমি আংশিক নাম মাত্র সেই প্রচেষ্টা রাখি আমি ইয়াতে আমার চাচাইরং আছে। আমি ইয়াতে আমার মাঙ্গলিক কিনা কার্যত আমি আমার মাঙ্গলিক মানে বিয়া বরসভা হলে আমি ইয়াতে কিনা কিনে অকান মানে লেখন করাও সেই লেখনত বিশেষ হেই না থাকে জাহাজী কল আর মগুমা দি ইয়াতে আমি নৈবেদ্য আগবাও উপরি পুরুষ চাকি দি সেবা এটা করে আমি ইয়ার চৰাই চৰাইদেউটো আছে এনেকুৱা চাঙে চাঙে আপনার লাকুয়াত দেখব লাকুয়া দেউ আমলখি দেওয়ালত আর বিশেষকে এই গৃহটো বনোৱাৰ তাৎপর্য কি আছিল স্যার? তাৎপর্য সেইটো মই ইতিমধ্যে কৈছোঁ যে আমি ইয়াত আমাৰ পূৰ্বপুৰুষসকলক মানে স্মৰণ কৰিবলৈ ইয়াত আমাৰ ভগৱানক বৈষ্ণৱ পদ্ধতিৰে আমি ইয়াৰ কাষতে দেখিছোঁ নামঘৰ নামঘৰত আমি বৈষ্ণৱ পদ্ধতিৰে ভগৱানক আমি স্মৰণ কৰোঁ। ইয়াত তাই পদ্ধতিৰে যিটো পূৰ্বৰ যিটো আমাৰ আপুনি জানে যে স্বৰ্গদেউ ৰুদ্ৰসিংহ ৰজা হোৱাৰ পিছৰ পৰাই চাগে বৈষ্ণৱ পণ্ডত পদ্ধতিত আমাৰ মানুহখিনি গোটেইখিনি গুচি আহিছে। তাৰ আগলৈকেতো আমি টাই মংগোলীয় মানুহ আছিলোঁ। মাদৰী ঐতিহাসিক অঞ্চলত উপস্থিত থাকিব পাই খুবেই আনন্দ সুখী অনুভৱ কৰিছোঁ। আৰু জয়মতী কুঁৱৰী দেউতাকৰ মৈদামস্থলীত আজি তেওঁ মহিয়সী নাৰী আমি সকলো গম পাওঁ আৰু খুব কম দিনৰ ভিতৰতে ইয়াত জয়মতী স্মৃতি দিৱস পালন কৰি যোৱা হৈছে। ছাৰ সেই স্মৃতি দিৱস আমি উপস্থিত থাকিব পৰা নাই যদিও ছাৰৰ মুখেৰে জানিম স্মৃতি দিৱস জয়মতী কালি কালি যোৱাকালি আমাৰ মাৰীৰ জয়মতী স্মৃতি দিৱস হৈ গৈছে। জয়মতী স্মৃতি দিৱসত আপোনাৰ স্মৃতি তৰ্পণ হৈছে, জয়মতীৰ প্ৰতিচ্ছবিত মাল্যৰ্পণ হৈছে, তাৰ মুখৰ আগত বন্তি প্ৰজ্বলন আৰু তাৰ মাজত ছাত্ৰ ছাত্ৰীসকলৰ লগত বাবে চিত্ৰাংকন আৰু ৰচনা প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছিল। আমাৰ নাজিৰা আমাৰ মাধুৰী মহিলা সমাজৰ উদ্যোগত পাতিছে এইবাৰ। আমি পুৰুষসকলে অলপ সহায়হে কৰি দিছোঁ। মাধুৰী মহিলা সমাজৰ উদ্যোগ লৈছে, লগতে দিখৌপৰীয়া কলা কৃষ্টি বিকাশ কলা সংস্কৃতি বিকাশ কেন্দ্ৰ বুলি এটা সহযোগ কৰিছে। যিখন পূর্ণাঙ্গ নাটক নাটকহে নাটকের জড়িয়ে মাধুরী নবপ্রজন্মক আকৌ সতীগীর আদর্শ আর কর্মরাজির বিষয়ে পুনর্বার এবার সোঁয়াই দিয়ার কালি একটা প্রচেষ্টা ভাবিছো যে কালির দিনট আমার মাধুরীর উঠি অহা প্রজন্মই সকলোখিনি কথা আকৌ এবার জয়মতীর কথা কিতাবত পড়া কথা নাটকের মাধ্যমে কিছু কথা হলো জানিবলে। ধন্যবাদ স্যার। আর বর্তমান আমার যুগ সলনি হয়, সময় সলনি হয় আর জেনেরেশন ওয়াইজত চলি থাকে। পর্যায়ক্রমে মৈদামসমূহৰ সংরক্ষণের পর্যটকর কেন্দ্ররূপে গড়ি তুলবলে স্যার কি ধরনের গুরুত্বপূর্ণ ভূমিকা লোক লাগবে নবপ্রজন্ম অল্প জানাই দিয়ক। পর্যটনের ক্ষেত্র হিসাবে করবলে আমার অসমত বহুত আছে আপনি জানে, অকল আমার লাইথাপেন বৰগোহাঁই মৈদাম সমাধিটোৱে নহয় বা মৈদামটোৱে নহয়, বিভিন্ন উৎস আছে। কিন্তু আমি দেখিছোঁ দুখ লাগে যে আমার অসমত পুরাতত্ব কেন্দ্রীয় পুরাতত্ব হোক বা রাজ্যিক পুরাতত্ব হোক বিভাগে হোক যা কাম কৰিব লাগে কিন্তু করা আপনার আবার মাদুয়ালিয়াতে আহতে দেখিছে সাকে বরতলত আমার লাইথাপেনা বৰগোহাঁই মৈদামলৈ বুলি লিখা এখন সাইনবোর্ড আজি বহুদিন মই তাত উঘালি থকা পড়ি থকা দেখিছো। দেখি অন্তত দুখ লাগে, কাক কম কৈছো তেওঁলোকৰ বিভাগে কৰিব কৈছো যদিও তেওঁলোকে সেইখন আজিলৈকে পুতি দিব পৰা নাই। আৰু তেনেকৈ বহুত মৈদাম বহুত আপুনি গোলাঘৰৰ অৱস্থা জানে, গোলাঘৰৰ অৱস্থা জানে, শিলাসকোটো দুখনে ধৰিছে, ৰংঘৰ কাৰেংঘৰটো অলপ ফাট মেলে, কি ক'ব আৰু এইবিলাক আৰু আৰ্কিঅলজি বিভাগ আৰু অসমৰ মই দুখ দিব বিচৰা নাই, নিশ্চয় গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগিব। হয় মই কিন্তু তেওঁলোকে এটা সঠিক ৰূপত পর্যবেক্ষণ আর সংরক্ষণ করলে নিশ্চয় পর্যটক আহিব আর নতুন প্রজন্ম এই কথাবিলাক জানিবলৈ অলপ আগ্রহী হব। আর ডাঙর কথা হল কি আমার মই এটা কথা ব্যক্তিগতভাবে খুব অনুভব করো যে আমার প্রতিজন মানুহে নিজের অতীতের বুরঞ্জিটো জানিব লাগে আর জানিবলৈ চেষ্টা এই ক্ষেত্রে স্যার আপনি যথেষ্ট লেখামেলা করে আছে আর আমার চেষ্টা করছো মাত্র চেষ্টা করছো যে মোৰ কলমের যোগেদি যদি কোনোবাই দুটা কথা জানে জানক, নহলে মই নিজে জানি কি হব কোনোবাই জানিব বিচাৰে জানি পাইছে। কিন্তু মই ভাবো যে মোৰ কথাবিলাক জানি মোক ফোন করা বা মোলৈ কমেন্ট করা মানুষের সংখ্যা নিশ্চয় তাকর নয় যথেষ্ট আছে। এই ক্ষেত্রে আপনি জানামতে কোনকেজন ব্যক্তির প্রচেষ্টা অব্যাহত রাখিছে আমি অল্প জানাই দিয়েছি। মই জানাতো আমাৰ আপুনি জানে যে নবীন বুঢ়াগোহাঁই ইতিমধ্যে ঐতিহ্য মিত্র এটা অসম চৰকাৰৰ পৰা এটা সন্মান পদক পাইছে। তাৰ মাজতে তেখেতে এদিনা দেখিলোঁ তেপতল গোহাঁইগাঁৱত তেওঁলোকে নিজৰ নিজস্ব প্ৰচেষ্টাৰে এটা খানান কৰা মৈদাম আকৌ মাটি দি আকৌ
ঢাকি দিছে মোকো আম ফোনত মোক টেলিফোনিক বাটাত কোৱা মানে তেওঁলোকে যেটো বোলে আমি পকা কৰি দিম তেওঁলোকে বৰ ভাল কাম কৰিছে আৰু তেওঁলোক মই তেওঁ এজন এনেকুৱা মানুহ তেওঁ নিজৰ জাতিটো বা নিজৰ অতীত বুৰঞ্জীটোক লৈ খুব সচেতন আৰু সজাগ তেওঁৰ বৰ ভাল প্ৰচেষ্টা আৰু মই তেওঁক সেইটো ধন্যবাদ জনাইছোঁ খুব আগ্ৰহী হ'ব লাগিব এই জনাৰ তো অশেষ ধন্যবাদ ছাৰ জনালোঁ আৰু শেষলৈ আজি মাটুবী অঞ্চলৰ মৈদামস্থলীৰ বিষয়ে আপুনি ইতিমধ্যে জনালে আৰু আপোনাৰ পৰা আজি বিদায় ল'ব লাগিব খুব চমুকৈ আজি সময় লৈ আহিছিলোঁ চ' বন্ধুসকল এয়াই আছিল এটা সৰু ব্লগ যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এইদৰে নতুন নতুন ভিডিঅ' আপোনালোকৰ আনি থাকিবলৈ অব্যাহত ৰাখিম।